নমস্কাৰ, আজি আপোনালোকক দেখুৱাম নিউজত আমি কেনেদৰে ওলাবলৈ সক্ষম হৈছিলোঁ। নমস্কাৰ, মই বিশ্বজিৎ গগৈয়ে আপোনালোকক মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি আমি আপোনালোকক দেখুৱাম সুন্দৰী যুৱতীসকলে কিদৰে সুন্দৰভাৱে উপাৰ্জন কৰি কেনেকৈ নিউজ চেনেলত ওলাবলৈ সক্ষম হৈছিল, আৰু আমি আপোনালোকক ডেছক্ৰিপশ্যনত লিংক দি দিছোঁ বিভিন্ন নিউজ চেনেলে আমাৰ বিষয়ে বাতৰি পৰিৱেশন কৰাৰ, আৰু মই ইয়াত কেইটামান ক্লিপ সংযোগ কৰি দিছোঁ, অলপ অলপ আপোনালোকে দেখিবলৈ পাব। সম্পূৰ্ণ ভিডিঅ' চাবলৈ হ'লে মোৰ ডেছক্ৰিপশ্যনত সেই নিউজ চেনেলসমূহৰ লিংক দিয়া আছে, সেই লিংকসমূহ আপোনালোকে চাব পাৰে। আহিছোঁ বিতং বাতৰিলৈ। পাকঘৰৰ পৰা আৰম্ভ হৈছে অসমীয়া খেতি, ৰাজপথৰ আন্দোলন কিংবা কথাৰে নহয় কামেৰে আগবাঢ়িছে এতিয়া চৰাইদেউ জিলাৰ যুৱক যুৱতীৰ এটা দল। এটা গ্ৰুপ আমন্ত্ৰণ কৰি আনিছোঁ, যিটো গ্ৰুপে প্ৰকৃত হাতে কামে প্ৰকৃত অসমীয়াগিৰি দেখুৱাইছে, আৰু আন দহজন যুৱক যুৱতীক আচলতে তেওঁলোকে কেনেদৰে কাম কৰি যাব লাগে সেই সম্পৰ্কত তেওঁলোকে উৎসাহ যোগাইছে। যি সময়ত নিবনুৱা সমস্যাই ভাৰাক্ৰান্ত কৰি তুলিছে অসমক, তেনে সময়তে তেওঁলোকে হাতে কামে অসমীয়াগিৰি দেখুৱাইছে, আৰু এই যুৱতীসকলে এটা কেটাৰিঙৰ গ্ৰুপ খুলিছে যাৰ নাম হৈছে অসমীয়া পাকঘৰ। অসমীয়া পাকঘৰৰ নামেৰে এই থলুৱা নামটোৰে তেওঁলোকে আচলতে সকলোৰে হৃদয় জিনাৰ চেষ্টা কৰিছে, লগতে উপাৰ্জনমুখীও হৈ পৰা দেখিবলৈ পোৱা গৈছে। আৰু শেহতীয়াকৈ এই অসমীয়া পাকঘৰ গ্ৰুপটোৱে ছ'চিয়েল মিডিয়াত যথেষ্ট ভাইৰেল হৈ পৰা দেখিবলৈ পোৱা গৈছে, সকলোৱে একেমুখে প্ৰশংসা কৰিছে, আৰু তেওঁলোকক আজি আমি আমন্ত্ৰণ কৰি আনিছোঁ। আৰু এই গ্ৰুপটোৰ স্বত্বাধিকাৰী, অসমীয়া পাকঘৰৰ স্বত্বাধিকাৰী বিশ্বজিৎ গগৈ আমাৰ সৈতে আছে, আৰু কেইবাগৰাকীও কৰ্মকৰ্তা আছে, আমি সকলোৰে সৈতে চিনাকি হ'ল। হাবাথুৰি খোৱাৰ পৰিৱৰ্তে ইতিবাচক কৰ্মৰে দহজনৰ আদৰ্শ হৈ পৰিছে এদল যুৱক যুৱতী। চৰাইদেউৰ চুকাফা নগৰৰ বিশ্বজিৎ গগৈ নামৰ উদ্যমী যুৱকজনে অসমীয়া পৰম্পৰাগত খাদ্য সম্ভাৰক লৈ জন্ম দিছিল অসমীয়া পাকঘৰ। 2019 বৰ্ষত আৰম্ভ কৰা অনুষ্ঠানটো, অসমীয়া পাকঘৰ অনুষ্ঠানটো কেইদিনমান যাওঁতেই আমি বিভিন্ন সংবাদকৰ্মীসকলৰ তথা সংবাদ প্ৰতিষ্ঠানসমূহৰ পৰা সহায় সহযোগিতা পাইছিলোঁ, আৰু আমাক ঈশান নিউজ, প্ৰতিদিন টাইম, নিউজ লাইভ, DY365, প্ৰাগ নিউজকে আদি কৰি বিভিন্ন আন বিভিন্ন পৰ্টেলসমূহেও আমাক অসমীয়া পাকঘৰ অনুষ্ঠানসমূহ বাতৰি পৰিৱেশন কৰিছিল। সেই সকলো বাতৰি প্ৰতিষ্ঠান আৰু সংবাদকৰ্মীসকলক আমি ধন্যবাদ জনাইছোঁ, আৰু বাতৰি কাকতসমূহতো আমাৰ বিষয়ে প্ৰকাশ হৈছিল, সেই বিষয়ে আমি আগলৈ সবিশেষ জনাম। আৰু আমি যি কৰ্ম কৰিছোঁ, সেই কৰ্মৰ যোগেদি আমি আচলতে এই সন্মান তথা এই মৰম পাবলৈ সক্ষম হৈছোঁ। আৰু আমি আচলতে এটা বাট দেখুৱাবলৈ গৈ আছোঁ যে কৰ্ম কৰিলে কোনো ধৰণৰ মৰণ নাই, সেয়েহে আমি আচলতে এই ইউটিউব চেনেলৰ যোগেদি এয়া প্ৰচাৰ কৰিছোঁ যে এয়া নহয় যে লাখ টকা ঘটিম বুলি এই ইউটিউব চেনেল খোলা নাই। ইয়াৰ প্ৰধান উদ্দেশ্য হৈছে আমি যি পথ দেখুৱাইছোঁ, আমাৰ যুৱক যুৱতীসকলে যি কৰ্মস্পৃহা দেখুৱাইছে, কষ্ট কৰাৰ যি মানসিকতা, সেয়া দেখি যাতে আন দহজনীও আগবাঢ়ি আহে, সেয়াহে আমাৰ প্ৰধান উদ্দেশ্য। আৰু তাৰ লগতে আমাৰ যি অসমীয়া পাকঘৰ গঠনৰ যি উদ্দেশ্য, অসমীয়া খাদ্য তথা জনগোষ্ঠীয় খাদ্য ৰন্ধন আৰু পৰিৱেশনৰ যোগেদি বিয়া সবাহত বা অন্যান্য অনুষ্ঠানত প্ৰচাৰ আৰু প্ৰসাৰ কৰা, তাৰ বাবে আমি ইউটিউবৰ জগতখন বাছি লৈছোঁ। ধন্যবাদ।
মোৰ এই ভিডিঅ'সমূহ চাই যদি আপোনালোকে ভাল পাইছে বা আগলৈও যদি এনেকুৱা ভিডিঅ' চাবলৈ বিচাৰে আৰু মই চেষ্টা কৰিম যাতে কেৱল অসমীয়া পাকঘৰ কৰ্মই দেখুওৱা নহয় আৰু বহুতো আৰু সৰু সৰু কিছুমান কাম আছে যিবিলাক কৰ্মৰ যোগেদি বহুত উপাৰ্জন কৰিব পাৰি সেইসমূহ কৰ্ম মোৰ লগতে মই যি কৰ্ম কৰি আছোঁ মই অসমীয়া পাকঘৰৰ উপৰিও আন কেইটামান পথেৰে মই উপাৰ্জন কৰি আছোঁ তাৰ উপৰিও মই এনেকুৱা দেখুৱাবলৈ চেষ্টা কৰিম সমাজত যিসকল লোকে কষ্ট কৰি বিভিন্ন পথৰ যোগেদি কৰ্ম কৰি খাই আছে উপাৰ্জন কৰি আছে সুন্দৰভাৱে তেওঁলোকক দেখুৱাবলৈ চেষ্টা কৰিম সেয়ে চাই থাকিব মোৰ ভিডিঅ'বিলাক আৰু আপোনালোকে যদি মোৰ ভিডিঅ'বিলাক চাই পচন্দ কৰে তেন্তে লাইক কৰি দিব ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো ধন্যবাদ।